বৰপেটা জিলাৰ মন্দিয়া সমষ্টিৰ তেদেৰাপাথা গাঁৱৰ এটি পৰিয়ালৰ হৃদয় ভিদৰক কাহিনী এটি পৰিয়ালৰ মুৰববী যি মুৰব্বে দুটাকৈ সন্তানসহ নিজৰ ঘৈণীয়েকেৰে সুখ সুখেৰে ভাগ কৰিছিল এই গাঁওখনত আজি আত্মা পূৰ্বে অৰুণাচলৰ পকী দলঙৰ কাম কৰিবলৈ গৈ তেওঁৰ জীৱনলৈ নামি আহিল ঘূৰ অমানিখা এটি দুৰ্ঘটনাত পতিত হয় আৰু দুৰ্ঘটনাত পতিত হোৱাৰ পাছত চিকিৎসাৰ অভাৱত আজিলৈ তেওঁ অসুস্থ হৈ আছে সমগ্ৰ ৰাইজলৈ সহায় ভিক্ষা মাগিছে স্থানীয় যিসকল ৰাইজ আছে তেওঁলোকৰ পৰা আমি মন্তব্য ল'ম কিন্তু তাৰ আগতে মোৰ সহযোগেই দেখাব কি তেওঁ থকা এই প্ৰজাখনত এটি সুখৰ পৰিয়াল আছিল দিন বজুলি কৰি যদিও তেওঁ নিজৰ সংসাৰখন চলাইছিল কিন্তু তাৰ মাজতে লাগিল কেনা আৰু তেওঁৰ জীৱনলৈ নামি আহিল ঘোৰ অমালিখা ঠিক এইখন বজাত থাকি পৰিয়ালৰ মুৰববী হিচাপে বসবাস কৰি সুখে দুখে চলাইছিল সংসাৰখন দিন মজুৰি কৰি নিজৰ পৰিয়ালটো চলোৱাৰ পাছত তেওঁ যেতিয়া আৰ্থিক দৈনতৰ বাবে অৰুণাচলৰ এটি ঠিকাদাৰৰ এটি পকী দলঙৰ কাম কৰিবলৈ যায় ঠিক তেনে অৱস্থাত এটি দুৰ্ঘটনাত পতিত হয় আৰু দুৰ্ঘটনাত পতিত হৈ তেওঁৰ কি অৱস্থা হয় আৰু কি অৱস্থাত সেই ব্যক্তিজন আছে সেই কথা আমি পাতিম ইয়াতে এই অঞ্চলটোৰ ৰাইজ আছে আৰু ৰাইজসকলৰ এৰ ওচৰত আমি যাম প্ৰথমতে সেই ব্যক্তিজনৰ ওচৰলৈ গৈছো যে আচলতে কি অৱস্থাত কেনেকে কি হয় যেন আপোনাৰ কি নাম আছিলে ব্ৰিজৰ কামত গৈছিলো তাৰপিছতে গাদাৰ তাৰপকাৰি পৰি গৈছিল দলঙৰ পৰা সেইটো তাৰমানে পৰি যোৱাৰ পিছতে মই কিছু নাজানো

কি করেছে দুই নম্বরই মানে পাতি দেওয়ার কথা আছিল হ্যাঁ পাতি তো নাই হি তার মানে দুই নম্বরই করি ডাক্তৰৰ লগত মিলাইছে মিলাই পেলাই হি তার মানে অল্প বয়সায় কিবা করি মোক পঠাই দি হি তার মানে ছয় মাস ধরি মোর লগতে যোগাযোগ হওয়া নাই এতিয়া কিউ অবস্থা আছে আপনার ভরিখান এখন মোর আছে তাহলে ডুলি থাকে হ্যাঁ মই তো ঠে হবা নরু কোনো ই খুঁজ করবাই নরু এখন পাঁচ দিন টাইম দিছে অপারেশন করবা লাগিব মোর তো নাই হয় আৰু ব্য়ক্তি আছে তেওঁলোকৰ পৰা স্থানীয় আচলতে হয় দাদা কি অৱস্থাত আছে এইজন ব্য়ক্তিয়ে কি হৈছিলে ব্যক্তিজন মানে আপোনাৰ অৰুণাচলত কাম কৰিব গৈছিল দলঙত কাম কৰা যোৱাৰ পিছত মানে দলঙৰ যিটো আপোনাৰ ৰিল থাকে সেইটো ক্ৰিং দি উঠাবলৈ মানে সেইটো পৰি গৈছিল পৰি যোৱাৰ পিছত ভৰিখন ভাঙি গৈছে মাজত ভৰিখন ভাঙি যোৱাৰ পিছত আপোনাৰ ঠিকাদাৰে লৈ আহিছিল গুৱাহাটীত লৈ অহাৰ পিছত মানে ঠিকাদাৰে কিবা কিবি মানে অলপ ভৰিখন মানে ঠিক কৰি দিছিল মানে গোটেইখিনি কৰা নাই দুই নম্বৰী কৰি দিছে দুই নম্বৰী কৰাৰ পিছত আপোনাৰ দুই মাহ যোৱাৰ পিছত মানে আকৌ ডক্টৰক দেখালে ড যেনে কৰিছে ভৰিপাৰ বৰীখন কাটি পেলাই দিব লাগিব কি বিচাৰে মানে ৰাইজলৈ এটাই অনুৰোধ আপোনালোকে মানে যিমান পাৰে সহায় কৰিব চাওক দুটা এটা লৰা আছে এটা ছোৱালী আছে আপোনালোকে মানে অলপ অলপ সহায় কৰিলে মানুহৰ ভৰিখন বাচি যাব